অহাকালি 11টা বাজাত পুটুং কৰি 10,000 টকা সোমাই যাব অহাকালি 11টা বাজাত পুটুং কৰি 10,000 টকা সোমাই যাব আজিৰ পৰা আপোনালোকে চিন্তা নকৰিব আৰু এটা মই ৰেশন কাৰ্ড থকা পৰিয়ালৰ কাৰণে আৰু এটা আসনি বনাই আছো যিটো আসনি আহিলে দুখীয়া মোক এটা কথা কওক কোন কোন মহিলা লাখপতি হ'ব ইচ্ছা আছে ইমান ইচ্ছা আছে আচ্ছা এটা কথা কওক লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিলে নে নাই কৰিলে এতিয়া আপোনালোকে শুনক শুনি লওক দেই পিছত আকৌ নাপাহৰিব ল'ৰা কেইটাৰ কাৰণে ছোৱালী এটা এটা দিম তহঁতক ধুনীয়া ধুনীয়া ছোৱালী দি আছো ৰখ ৰূপৱতী গুণৱতী হয়নে নহয় তোক নালাগে ছোৱালী নালাগে তোক পুলিচৰ চাকৰি দি দিম হ'ব ঠিক আছে এতিয়া ৰ শুনিৰা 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 শুনি ল শুনি ল শুনি ল প্ৰথমতে ল'ৰাই পিছত শুনিব ছোৱালী আগত শুনি লওক লেডিজ ফাৰ্ষ্ট ঠিক আছে এতিয়া কাৰ কাৰ লাখপতি বাইদেউ হ'ব ইচ্ছা আছে যিসকল বাইদেৱে লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিলে তেওঁলোকে ধুনীয়াকৈ হাতখন উঠাই দিয়ক উঠালে কৰিলে আচ্ছা এতিয়া আপোনালোকে মনত ৰাখক যে যিসকলে লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিলে 15 আগষ্টৰ আগতে তেওঁলোকৰ বেংক একাউণ্টত পুটুং কৰি 10,000 টকা সোমাই যাব এই ল'ৰাকেইটাই কিয় হাততালি মাৰি আছ আচ্ছা ভাল পাইছে বৰ ভাল কথা এতিয়া কোনবিলাক বাইদেৱে টকাটো পাই গিৰিয়েকক দি দিব হাত ডাঙক নিদিয়ে গিৰিয়েকক নিদিলে যদি গিৰিয়েকবিলাকে বিজেপিত ভোট নিদিয়ে তেতিয়া কি হ'ব দিব জয়মতীৰ বেছি জোৰ নে লাচিত বৰফুকনৰ বেছি জোৰ ঘৰত ঘৰত আজিকালি কাৰ জোৰ বেছি লাচিতৰ নে জয়মতীৰ কেইদিনমান আগতে টিভিত মই এটা ইণ্টাৰভিউ শুনিলোঁ যে আমাৰ মুখ্যমন্ত্ৰী বৰ বেয়া মানুহ বোলে কিয় বোলে ঘৰৰ মহিলাবিলাকক ইমান উঠাই দিছে এতিয়া ঘৰত আমাৰ কথা নামানা হৈ গৈছে কিন্তু আচলতে তেনেকুৱা নহয় মহিলাৰ অৰুণোদয়টো আহিলে মহিলাই সদায় ভাল কামত ব্যৱহাৰ কৰে হয়নে নহয় এতিয়া লাখপতি বাইদেউৰ যিসকলে 10,000 টকাটো ভাল কৰি ব্যৱহাৰ কৰিব তেওঁলোকক মই আকৌ 25,000 টকা সোমাই দিম 10,000 প্ৰথমত পাব এক এক মিনিট মা শুন ৰ শুনি ল পূৰা শুনিলে চব পাবি ৰ এক মিনিট নহ'লে পিছৰ ফালৰ মানুহে নুশুনিব একো 10,000 টকাটো যিসকলে ভাল কৰি ব্যৱহাৰ কৰিব তেওঁলোক লাখপতি বাইদেৱে আকৌ 25,000 টকা বেংকৰ একাউণ্টত পাব এতিয়া 25,000টো কওঁতে বিশ্বাস অলপ কম হয় হয়নে নহয় হয়নে কিন্তু মই কৈছোঁ যেতিয়া হ'বই আৰু 100% কনফাৰ্ম গেৰেণ্টি আছে আজিকালি অসমত এটা নতুনকৈ কথা মোদী কি গেৰেণ্টি মামা কি ৱাৰেণ্টি হ'ব মোদী কি অলপ ডাঙৰকৈ ক'ব লাগিব মোদী কি মামা কি মোদী কি মামা কি